শিবসাগর শহরের পৰা 6 কিলোমিটার দূৰৈ জয়সাগত অবস্থিত আহোম রাজত্বর রাজকারিং তলাতল ঘৰ। 1765 চনত আহোম স্বর্গদেউ রাজেশ্বৰ সিংহই তলাতল ঘৰটো নির্মাণ করবাইছিল। হাতমহলীয়া অদ্ভুত কৌশলৰ এই রাজকারিংটোৰ মাটির উপর 4 মহলা আর মাটির তলত 3 মহলা আছে। কারেংটোৰ মাটির তলত অর্থাৎ পাতালত 3 মহলা থকা বাবেই ইয়ার নাম তলাতল ঘর হল বুলি বুরঞ্জীবিদসকলে মত পোষণ করেছে। কোনো কোনোর মতে ইয়াত এবার সোমালে পাত পথ চিনি নাপাই ওলাই আহিবলৈ টান, অর্থাৎ পথর টনানলা পোৱা না যায়, যেন বিভ্রান্তি নিকুঞ্জেহে। সেয়েহে ইয়ার নাম তলাতল ঘর। নামর বুৎপত্তিগত অর্থ যিয়েই নহক, তলাতল ঘরটো যে অদ্ভুত কৌশলে নির্মিত ঘর তাত কোনো সন্দেহ নাই। তলাতল ঘরের প্রতিটি কোঠার উপরিভাগ বা মুধস ধেনুভিরিয়াক নির্মিত, ফলত তার উপর যে আর এনে ধরনের কোঠা আছে ধরব নি। সেইদরে আগতে ইয়ালৈ নহা মানুহ তলাতল ঘরট সুমাই তললৈ যাব খুঁজিলে উপরলৈ আর উপরলৈ যাব খুঁজিলে তলত ওলাবলগা হয়। কারেংটোৰ যিমানে ভিতৰলৈ যোৱা যায় সিমানে কোঠার দুয়ার মুখবোৰ চাপৰ আৰু ঠেক। এনে অদ্ভুত কৌশলৰ ঘৰ ভাৰতৰ ভিতৰত এইটোৱে একমাত্ৰ। তলাতল ঘৰটোক আউৰি ইটা আৰু মাটিৰে সজা 3টা গড় আছে। এই গড় 3টাৰ নাম ৰাজগড়, মাছগড় বা ভিতৰগড় আৰু তুলৰ গড়। ৰাজকাৰেংটোৰ বিভিন্ন অংশক বৰবাটচৰা, ছটাইচৰা, কলা, ভিতৰুৱাল ফুকনৰ চৰা, ন্যায়সুধা ফুকনচৰা, বন্ধিয়া ঘৰ, বৰচৰা আদি নামেৰে জনা যায়। ইয়াৰে কেইবাটাও অংশত অৱশ্যে এই ভগ্নাংশহে ৰৈছেগৈ আৰু কোনো কোনো অংশ নিচিহ্ন হৈছে। তলাতল ঘৰটোৰ মাটিৰ তৃতীয় মহলাৰ পৰা প্ৰায় 2.5 কিলোমিটাৰ দীঘল এটা সুৰংগ দীঘৌ নৈত লাগিছেগৈ বুলি বুৰঞ্জীয়ে কয়। ইংৰাজৰ দিনত সুৰংগটো বন্ধ কৰি দিয়া হয়। বুৰঞ্জীৰ তথ্যমতে ইংৰাজৰ বিৰুদ্ধে সংগ্ৰাম চলোৱা চিকন ঢেকিয়াল ফুকন নামৰ বিদ্ৰোহী এজনে ইংৰাজৰ চকুত ধূলি মাৰিবৰ বাবে ছদ্মবেশেৰে এই সুৰংগত আশ্ৰয় লৈছিল। কিন্তু সুৰংগত প্ৰৱেশ কৰা ইংৰাজ সেনাৰ হাতত তেওঁ ধৰা পৰে। দুই পক্ষৰ মাজত গুলীয়াগুলি হয়। কেইজনমান ইংৰাজ সৈন্য সুৰংগৰ ভিতৰত প্ৰৱেশ কৰে যদিও ওলাই আহিবলৈ বাট বিচাৰি নাপায়, তাতে মৃত্যুমুখত পৰে। ইফালে বাহিৰত ৰৈ থকা সৈন্যসকলে কেইবাদিনো অপেক্ষা কৰিও একো ৱাদি নাপায়। তলাতল ঘৰৰ তলৰ 3 মহলাৰ লগতে সুৰংগটো উটি পেলায়। বহু অনুসন্ধানৰ পাছতো বৰ্তমান সুৰংগটোৰ একো সন্ধান ওলোৱা নাই। মানৰ আক্ৰমণ, ইংৰাজৰ শাসন আৰু কালৰ কৰাল গ্ৰাসত পৰি তলাতল ঘৰৰ ভগ্নাংশহে এতিয়া আছেগৈ। তথাপি শিৱসাগৰ তথা অসমৰ অন্যতম পৰ্যটক আকৰ্ষক স্থান।